নমস্কাৰ বন্ধুসকল, পুনৰবাৰ মোৰ ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আপোনালোকে নতুনকৈ চাউলগাঁৱত নাম এবাৰ অন্তৰ্ভুক্ত কৰিছিল নেকি? যদি কৰিছিল, আপোনালোকৰ বাবে এইটো ভিডিঅ' বহুতেই প্ৰয়োজনীয় ভিডিঅ', কাৰণ মই ইয়াত আপোনালোকৰ নাম আহিছে নে নাই নিজে আপোনালোকে চেক কৰিব গুগলত গৈ পেলাই। মই পুৰা ডিটেইলত দেখাইছোঁ, তেনেহ'লে চাওক ভিডিঅ'টো। চ' বন্ধুসকল, প্ৰথমতে আপোনালোকক যাব, প্ৰথমতে আপোনালোকে যাব গুগলত ক্লিক কৰিব। আপোনালোকে RCMS বুলি RCMS বুলি ক্লিক কৰিব, চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত এইটো চাই লওক, RCMS বুলি অসম গভৰ্ণমেণ্টৰ ৱেবছাইটটো আহিলে। ইয়াত চাওক, নীলা আখৰ লিখা আছে RCMS বুলি। ইয়াত গৈ পেলাই আপোনালোকে ক্লিক কৰি দিব। মই ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পিছত যিহেতু আপোনালোকে মোবাইলত চেক কৰি আছে আপোনালোকৰ চাউল কাৰ্ডত নাম আহিছে নে নাই, এইটো কাৰণে আপোনালোকে ক্লিক কৰাৰ পিছত এনেকুৱা আহিব। এনেকুৱা অহাৰ পিছত আপোনালোকে এয়া চাওক, কালাৰটো চিলেক্ট কৰি লওঁ। আপোনালোকে ইয়াত যাব, চাওক মই ইয়াত টিক মাৰ্ক দিটো থ্ৰী ডট আছে যে ইয়াত যাব আপোনালোকে। এইটো চাওক, ইয়াত থ্ৰী ডট ওপৰত ইয়াত যাব। তাত গৈ পেলাই ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ডেস্কটপ ছাইডত যাব। ইয়াত মই আপোনালোক দেখা দিয়ে, এইটো ইয়াত চাওক ডেস্কটপ ছাইড বুলি কয়। ইয়াত যাব, ইয়াত গৈ ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেকুৱা পেজটো এনেকুৱা খোল খাব। অলপ ৰিৱাৰ্ড কৰক, পেজটো এনেকুৱা খোল খাব। ইয়াত চাওক এনেকুৱা খোল খাই গ'ল। ইয়াত আপোনালোকে অলপ জুম কৰি ল'ব। জুম কৰাৰ পিছত ইয়াত চাওক ৰেচন কাৰ্ড বুলি আহিছে, মই আপোনালোকক দেখাই দিছোঁ। ইয়াত চাওক এইটো ৰেচন কাৰ্ড বুলি আহিছে। ৰেচন কাৰ্ডত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ৰেচন কাৰ্ড ডিটেইল বুলি আহিব। ইয়াত চাওক ৰেচন কাৰ্ড ডিটেইলত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেকুৱা কেপচা কোড এণ্টাৰ কৰিব আহিব। আপোনালোকে কেপচা কোডটো এণ্টাৰ কৰি দিব। এইটো কৈছোঁ মই, এইটো চাওক, এইটো যোনটো ইয়াত লিখা আছে LCES, এইটো কেপচা কোড মোৰ ইয়াত আহিছে, আপোনালোকৰ বেলেগ আহিব পাৰে। তাত এইটো ইয়াত টাইপ কৰি দিব। মই টাইপ কৰি দেখাই দিছোঁ LCESE। তাৰপিছত ভেৰিফাই আছে ইয়াত যে, এইটো এই ভেৰিফাই, এইটো ভেৰিফাইত ক্লিক কৰি দিব। ভেৰিফাইত ক্লিক কৰি দিব। এইটো মই ক্লিক কৰি দিলোঁ ভেৰিফাইত। এতিয়া চাওক এনেকুৱা আহি গ'ল, এনেকুৱা ইণ্টাৰফেচ এটা খোল খাব আপোনালোকৰ ওচৰত। ইয়াত অলৰেডি চাওক মই একবাৰ দেখাই দিছোঁ আপোনালোকক, ভালকৈ চাই ল'ব যাতে আপোনালোকৰ পিছত অসুবিধা নহয়। ইয়াত চাওক ষ্টেট আছে আসাম, আসাম লিখা আছে অলৰেডি। এইফালে ডিষ্ট্ৰিক্টটো আপোনালোকে ইয়াত ডিষ্ট্ৰিক্টটো ইয়াত চিলেক্ট কৰিব। ডিষ্ট্ৰিক্টটো ডিষ্ট্ৰিক্ট আপোনালোকে চিলেক্ট কৰিব। তাৰপিছত ডিষ্ট্ৰিক্টটো যেতিয়া চিলেক্ট কৰিব, মই আপোনালোকে ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দেখাই দিছোঁ। ডিষ্ট্ৰিক্ট আমাৰ চৰাইদেউ নহয় জানো, চৰাইদেউ মানে আপোনালোকৰ যোনটো ডিষ্ট্ৰিক্ট এইটো চাব, আমাৰ চৰাইদেউ ডিষ্ট্ৰিক্ট, মই চৰাইদেউ চিলেক্ট কৰি ল'লোঁ। চিলেক্ট কৰা হৈ গ'ল। তাৰপিছত ইয়াত চাওক, চিলেক্ট কৰাৰ পিছত ইয়াত চাওক মই দেখাই দিছোঁ আপোনালোকক, যেতিয়া ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিলোঁ তেতিয়া এইটো আহিলে, এইটো অ'পেন হৈ গ'ল। চাওক DFSO বুলি এইটো খোল খাই গ'ল। ইয়াত আপোনালোকে আৰু এটা অপশ্যন পাব, এইটো আপোনালোকে চিলেক্ট কৰিব লাগিব। ইয়াত মই ক্লিক কৰি দিছোঁ। ইয়াত আহি গ'ল আমাৰ ফুড চিভিল কনজিউমাৰ এফেয়াৰ চৰাইদেউ। এই মই ইয়াত ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পিছত এইফালে চাওক, ক্লিক কৰাৰ পিছত ইয়াত TFSO বুলি এইটো এতিয়া খোল খাই গ'ল। চাওক এইটো এতিয়া আপোনালোকে ইয়াতো চিলেক্ট কৰিব, ইয়াতো চেম মাৰি দিব। চেম মৰাৰ পিছত আকৌ তলত চাওক FPS, এইটো খোল খাই যাব। এইটো মানে আপোনালোকৰ এই কাৰ পৰা আপোনালোকে চাউল আনে তাৰ নামটো ইয়াত পাব। ইয়াত আপোনালোকে নামটো চেক কৰিলোঁ, মই চেক কৰি লৈছোঁ আমাৰ নামটো ইয়াত দেখাই দিছোঁ। ই আমাৰ গুণধৰ গগৈ বুলি, এইটো হয় আমাৰ নিকায় হয়, ই আমাক চাউল দিয়ে। ইয়াত মই এতিয়া ক্লিক কৰি দিম। চব ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ লগে লগে তাৰ নামটো ইয়াত FPS-ত এড হৈ গ'ল। এতিয়া এইফালে চাওক আপোনালোকে, এইটো যোনটো স্কিম লিখা আছে, ইয়াত স্কিম, ইয়াত স্কিম লিখা আছে। ইয়াত ইয়াত যেতিয়া ক্লিক কৰিব, ইয়াত আপোনালোকে অল মাৰিব। চব মই ক্লিক কৰি দেখাই দিছোঁ। এইটো অলত চিলেক্ট কৰিব আৰু ইয়াত টিপি দিব, এইটো নিজেই ভেৰিফাই হৈ যাব। আকৌ এইফালে চেম ষ্টেটাছ আছে, ইয়াতো চেম ক্লিক কৰিব, অল মাৰি দিব, আকৌ টিপি দিব, এইটো চেম ভেৰিফাই হৈ যাব। এইফালে শ্বৰ্টিং বুলি আছে, ইয়াত টিপিব। এইটো আপোনালোকে ৰেচন কাৰ্ড, এইটো মই দেখাই দিছোঁ এবাৰ, এইটো ৰেচন কাৰ্ডত ইয়াত ক্লিক কৰিব। মই ক্লিক কৰি দিছোঁ ৰেচন কাৰ্ডত, এইটো আহি গ'ল। এতিয়া RC ষ্টেটাছ, ইয়াত আপোনালোকে অল বুলি মাৰি দিব, অল মাৰি দিব। তাৰপিছত আকৌ এইফালে ৰিপৰ্ট নেম, এইটো ক্লিক কৰি দিব। আৰু এইফালে লাষ্টত এইফালে চাওক ভিউ ৰিপৰ্ট, এই যোনটো দেখিছে ভিউ ৰিপৰ্ট, এইটো ইয়াত আপোনালোকে ক্লিক কৰি দিব। মই ইয়াত ক্লিক কৰি দিছোঁ, ইয়াত চাওক ক্লিক কৰি, এইটো লডিং হৈ আছে, লডিং হৈ গ'ল। এতিয়া আমাৰ তাৰ আমাৰ জেগাৰ
কাৰ নাম সবৰ ৰেগুলেটৰ সো এইটো আমাৰ তাৰে মানুহৰ নাম হয় এতিয়া আমাৰ বাবলি কৰ্মকাৰ মই যোনটো বিচাৰিছোঁ আছে নাই ইয়াত লাইভ দেখাই দিছোঁ আপোনালোকক দেখাই আছোঁ এয়া চাওক আহি গ'ল এইটো মোৰ মাৰ নাম আহিছে ইয়াত ইয়াত মই এতিয়া চাব পাৰিম এইটো চাওক এইটো মূলাৱতী কৰ্মকাৰ আহি গ'ল ইয়াত এতিয়া মই মাৰ নামটো এইটো মাৰ নাম আৰু বাবলি কৰ্মকাৰ আহিছে ইয়াত চাওক বাবলি কৰ্মকাৰ বাবলি কৰ্মকাৰ আহিছে এই বাবলি কৰ্মকাৰ আহি গ'ল নামটো আৰু এনেকুৱাই আপোনালোকে চাব পাৰিব লিষ্টটো যদি আপোনালোকৰ